이번 포토 에어비앤비에 경비나 보내면 모든 거 드러나봤잖아요. বহুত মৰম জনাইছোঁ ভাটিটোলৈ ইমান ধুনীয়াকৈ মোৰ কাৰণে মৰমেৰে এই ছবিখন প্ৰস্তুত কৰি আনিছে থেংক ইউ ছ' মাছ মই এইটো ইনষ্টাগ্ৰামত আপলোড কৰিম আমাৰ তুমি থাকা আমাৰ পুলকে ধুনীয়াকৈ ফটো আচ্ছা অহা 26 তাৰিখে মোৰ এটা নতুন গীত আহি আছে বাগানীয়া গীত আচলতে গানটোৰ নাম হৈছে এক বাতি পানী শুনি চাব নেকি নতুন গীত একেবাৰে মই ক'তো গোৱা নাই ইনফেক্ট মিক্সিঙৰ কাম চলি আহি আছে গানটো ৰেডিও হোৱা নাই তথাপি
তো এই গীতটি 26 তারিখে ওলাব মোর অফিসিয়াল ইউটিউব চ্যানেল দীক্ষু শর্মা আপোনালোকে সকলে শুনিব লাগিব কিন্তু আপোনালোকৰ কাৰণে আজি এই গীতটো মই ইয়াত গাইছো ফার্স্ট টাইম শুনিব না নাই 26 তারিখে ওলাব শুনিব আৰু যিমান পাৰে শেয়ার কৰি দিব আৰু আজিৰ যিবিলাক ভিডিঅ' আপোনালোকে বনাই আছে মোবাইলৰে মোক ইনষ্টাগ্ৰামত টেগ কৰি দিব হ'ব আৰু কোনোবা যদি ফলো কৰা নাই মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফলো কৰি দিব ঠিক আছে হোৱাটছআপৰ ষ্টৰিবিলাক শ্বেয়াৰ কৰি দিব